নমস্কাৰ বন্ধু বান্ধৱীসকল, দীপিকা কিটচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আপোনালোক আটাইকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে কণীৰ এটা টেষ্টি ৰেচিপি লৈ আহিলোঁ। নতুন আলুৰ সৈতে ৰন্ধা কণীৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অন কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। তেন্তে আহক ৰেচিপিটো বনোৱা আৰম্ভ কৰোঁ। কণী সিজাই ল'ব, আলু সিজাই ল'ব, বিলাহী, পিঁয়াজ, নহৰু, আদা, জলকীয়াখিনি পেষ্ট বনাই ল'ব লাগিব আৰু মিহি মিহিকৈ পিঁয়াজ কাটি ল'ব এটা আৰু ধনিয়া পাতখিনি কাটি ল'ব। এটা মিক্সি জাৰত পিঁয়াজ, বিলাহী, আদা, নহৰু আৰু জলকীয়াখিনি দি দিব আৰু এটা সুন্দৰ পেষ্ট বনাই ল'ব। আনফালে কণীকেইটা কাটা চামুচৰ সহায়ত চাৰিওফালে অলপ অলপ ফুটাই ল'ব। তেতিয়াহে মছলাখিনি কণীৰ ভিতৰত সোমাই যাব। ঠিক তেনেকৈ আলুখিনিও কাটা চামুচৰ সহায়ত ফুটাই ল'ব। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে নিমখ দি দিব, হালধি গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান দি দিব আৰু তাৰপিছত ভালকৈ মিহলাই কণীকেইটা দি দিব। কণীকেইটা অলপমান সোণোৱালী ৰং হোৱালৈকে লৰাই ভাজি ল'ব। কণীকেইটা ভজা হৈছে, এতিয়া উঠাই ৰাখিব। সেই তেলখিনিতে আলুখিনি দি দিব লাগিব। আলুখিনিও লৰাই সোণোৱালী ৰং হোৱালৈকে ভাজি ল'ব। পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে মিহি মিহিকৈ কাটি লোৱা পিঁয়াজটো দি দিব আৰু বনাই লোৱা বিলাহীৰ পেষ্টখিনি দি দিব। সোৱাদমতে নিমখ, হালধি গুড়ি, জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ সৰু চামুচেৰে আধা চামুচ দি আটাইখিনি ভালকৈ লৰাই 3 পৰা 4 মিনিটমান সময় ভাজিব লাগিব, যেতিয়ালৈকে বিলাহীৰ পৰা কেঁচা গন্ধ গুচি নাযায়। তাৰপিছত আগতে ভাজি ৰখা কণী আৰু আলুখিনি দি দিব আৰু তাৰপিছত মছলাৰ সৈতে আটাইখিনি ভালকৈ পুনৰ 2 পৰা 3 মিনিটমান সময় ভাজি তাত গৰম পানী দি দিব আৰু গৰম পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব আৰু জলখন ভালকৈ উতলিবলৈ দিব। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব, নমোৱাৰ আগে গৰম মছলা গুড়ি এচামুচ দি দিব সৰু চামুচেৰে আৰু ধনিয়া পাতখিনি দি দিব। দি কিছু সময় উতলাৰ পিছত গেছৰ জুই নুমুৱাই দিব। এয়া কণীৰ টেষ্টি ৰেচিপি ৰেডি হৈ গ'ল। মোৰ এই ৰেচিপিটো যদিহে আপোনালোকৰ ভাল লাগিছে, লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।